গাড়ীৰ সম্পূৰ্ণ কাম কৰি যেতিয়া অটোকাট চেক কৰা হয় সেইটো কেনেকৈ চেক কৰে সেইটো মই দেখুৱাম। তো চাই থাকক। তো এনেকৈ গাড়ীটো ষ্টাৰ্ট আছে, ষ্টাৰ্ট এচি অন হৈ আছে, এইটো মিটাৰ শ্ব' কৰি আছে। তো দেখা পাই আছে 20 PSR আছে। তো অটোকাট হ'লে এইটো নিজে অট'মেটিক অফ হৈ যাব, মানে ওপৰ উঠি যাব কাটাটো। তো দেখা পাই আছে এচি অন আছে, তো এচি অন আছে আৰু এইপিনে এইটো অন আছে। গাড়ীবিলাকৰ এচি বনোৱাৰ পিছত এইটো অট'কাটটো চেক কৰি ল'ব লাগে সকলো গাড়ীৰ, কাৰণ অট'কাটটো নহ'লে মেগনেট জ্বলি যোৱাৰ চান্স থাকে। তো সেইকাৰণে অট'কাটটো চেক কৰিম। তো হৈ গ'ল, অফ হৈ গ'ল। এইটো কাটাটো দেখা পাই আছে, কাটাটো ওপৰত উঠি আছে, কাৰণ 20ৰ পৰা ওপৰত উঠি গৈছে, অফ হৈ গ'ল। এতিয়া অলপ পিছত অন হৈ যাব। এইটো অন হৈ গ'ল। ইয়াছ। তো ইমানেই আছিল ভিডিঅ'।